নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে দ্য মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী দ্য মৰ্নিং শ্বত আমি আৰম্ভণিতে আপোনাক জনাওঁ কামপুৰৰ ট্ৰেজেডিৰ খবৰ কামপুৰ ট্ৰেজেডিয়ে কঁপাই গৈছে সকলোকে সকলোৰে চকু সেমেকাই তুলিছে কাৰণ দুগৰাকীকৈ কৰ্মঠ আৰু কৰ্মদক্ষ আৰক্ষী কনিষ্টবল আৰু এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই অকালতে মৃত্যু খাবতি ল'বলগীয়া হ'ল কামপুৰৰ প্ৰলয়ংকাৰী বানৰ কবলত পৰি নিশা এক বজাত অভিযান চলাবলৈ গৈছিল নিশা আসামীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ অকাল মৃত্যু খাবতি ল'লে নগাঁৱৰ কামপুৰৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমুজ্জ্বল কাকতি আৰু আৰক্ষী কনিষ্টবল ৰাজীৱ বৰদলৈ নিশাই ৰাজীৱ বৰদলৈ মৃতদেহ উদ্ধাৰ কৰা হয় যদিও আজি কিছু সময় পূৰ্বেহে উদ্ধাৰ কৰা হ'ল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমুজ্জ্বল কাকতিৰ মৃতদেহ আমি দেখুৱাইছোঁ সেই দৃশ্য আজি পুৱাৰে পৰা এছ ডি আৰ এফ বাহিনীৰ এটা বৃহৎ দলে উদ্ধাৰ অভিযানত নামিছিল আৰু অৱশেষত উদ্ধাৰ কৰা হ'ল সমুজ্জ্বল কাকতিৰ মৃতদেহ দেওবাৰে নিশা কামপুৰৰ বাঢ়নী পানীত উঠি গৈছিল সমুজ্জ্বল কাকতি নিশাই উদ্ধাৰ হৈছিল কনিষ্টবল ৰাজীৱ বৰদলৈ মৃতদেহ নিশা আসামীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ পানীত উঠি গৈছিল দুই আৰক্ষী নিশা এটা গোচৰৰ তদন্তৰ বাবে মধুপুৰ অঞ্চললৈ গৈছিল কামপুৰ আৰক্ষীৰ এটা তিনিজনীয়া দল কামপুৰ থানাৰ সমীপৰে মধুপুৰ অঞ্চলত হঠাৎ বাঢ়নী পানীৰ কোবাল সোঁতত পৰি যায় কনিষ্টবল ৰাজীৱ বৰদলৈ আৰু কনিষ্টবল ৰাজীৱ বৰদলৈক উদ্ধাৰ কৰিবলৈ গৈ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীও পানীৰ সোঁতত পৰি যায় আৰু তাৰ পিছৰ পৰা নিখোজ হৈ আছিল কপিলীৰ বানত নিখোজ হৈ আছিল সমুজ্জ্বল কাকতি আৰু অৱশেষত আজি পুৱাৰ ভাগত উদ্ধাৰ কৰা হ'ল সমুজ্জ্বল কাকতিৰ নিথৰ দেহ আৰু ইয়াকে লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ যি সময়ত স্মাৰ্ট আৰক্ষীৰ শ্লোগান দিয়া হৈছে আৰু সেই সময়তে স্মাৰ্ট আৰক্ষীয়ে কেনেদৰে দায়িত্ব সমাপন কৰিব লাগে কেনেদৰে কৰ্মব্যস্ততা তেওঁলোকৰ আৰু সেই ফুটুকাৰ ফেন যি শ্লোগান সেই ফুটুকাৰ ফেনত পৰিণত হ'ল কামপুৰ ট্ৰেজেডিয়ে উদঙাই তুলিছে স্মাৰ্ট আৰক্ষীৰ ফপোলা স্বৰূপ কাৰণ লাইফ জেকেট অবিহনে কামপুৰৰ প্ৰলয়ংকাৰী বানত এটা গোচৰৰ তদন্তৰ বাবে অভিযান চলাবলৈ গৈছিল তিনিজনীয়া আৰক্ষীৰ এটা দল সমুজ্জ্বল কাকতিৰ নেতৃত্বত গৈছিল তিনিজনীয়া দলটি আৰু কোনোধৰণৰ সুৰক্ষামূলক ব্যৱস্থা নোহোৱাকৈ অভিযান চলাবলৈ গৈ এই কৰুণ পৰিণতি সংঘটিত হ'ল অকালতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল সমুজ্জ্বল কাকতি আৰু ৰাজীৱ বৰদলৈ দুয়োটা পৰিয়ালতে এই মুহূৰ্তত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু এই সমগ্ৰ বিষয়টোক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ আৰক্ষীৰ বৰমূৰীয়াসকলে বাৰে বাৰে কৈ আহিছে যে স্মাৰ্ট কৰা হ'ব আৰক্ষীক ৰাজ্য চৰকাৰে বাৰে বাৰে কৈ আহিছে আৰক্ষীক স্মাৰ্ট কৰি তোলা হ'ব বহু পদক্ষেপ বহু আঁচনিৰ কথা কোৱা হৈছে কিন্তু মূৰকত কি কি সুবিধা লাভ কৰিছে আৰক্ষীয়ে কোনোধৰণৰ সুবিধা নোহোৱাকৈ তদন্ত কৰিবলগীয়া হৈছে আৰু কামপুৰ ট্ৰেজেডিয়ে সেই কথাই পুনৰবাৰ উদঙাই তুলিছে লাইফ জেকেট নোহোৱাকৈ কোনো সুৰক্ষামূলক ব্যৱস্থা নোহোৱাকৈ এনেদৰে অভিযান চলাবলৈ গৈ অকালতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল এই দুয়োগৰাকী আৰক্ষীয়ে ৰাজীৱ বৰদলৈ আৰু 29 বছৰীয়া ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমুজ্জ্বল কাকতিয়ে অকালতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল এতিয়া বহুত কষ্টৰ মূৰত কোৱা হৈছে হয় প্ৰায় এটামানৰ পৰাই আহিছোঁ ৰাতি তিমানমানৰ পৰাই অভিযান চলোৱা হৈছিলে আমাৰ মৰিগাঁও আমাৰ কামপুৰ অগ্নিৰক্ষক বাহিনী নগাঁও ৰহা গোটেইখিনি একেলগে মিলি পেলাই আমি অভিযানটো চলোৱা হৈছিলে আৰু আমাৰ ডি এছ পি ছাৰো আহিলে নগাঁৱৰ তেখেতলোকৰ গোটেইকেইজনৰ একেলগে অভিযানটো চলোৱা আমি মূৰত কষ্টৰ মূৰত আমি দুইজন ডেড বডি পোৱা হ'লোঁ